নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মনোৰঞ্জন আমচিয়ে অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ। এতিয়া মই গৈ আছোঁ চন্দ্ৰপুৰ এ টি এমত, চৰাইবাহী চন্দ্ৰপুৰ এ টি এমত। ইউটিউবৰ ভিডিঅ' বনাবৰ কাৰণে মই মিছ' এপছত এডাল চেলফি ষ্টিক অৰ্ডাৰ দিছিলোঁ আৰু সেই পাত বৰ্তমান আহিছে আৰু এই ডেলিভাৰী দাদাজন আছে চৰাইবাহী চন্দ্ৰপুৰ এ টি এমৰ সন্মুখত। বলক চেলফি ষ্টিক পাত আনো, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপুনি ছাবস্ক্রাইব কৰক। আজিৰ ভিডিঅ' ইমানতে। নমস্কাৰ, জয় আই অসম।